ছাত্ৰ ছাত্ৰীসকল আজি আমি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে অসমীয়া বিষয়টোৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আৰু কোনবোৰ কুৱেশ্যন বিলাক তোমালোকে চাব লাগে কোনবোৰ এক্সাম পইণ্ট অৱ ভিউৰ পৰা গুৰুত্বপূৰ্ণ হয় আৰু কোনবোৰ কুৱেশ্যন বিলাক বাৰে বাৰে এক্সামত ৰিপিট হৈ থাকে তেনেকুৱা কুৱেশ্যন বিলাক আমি আলোচনা কৰিবলৈ গৈ আছো আমি আৰম্ভ কৰো প্ৰথমে

মেট্ৰিক পৰীক্ষাত সেইকাৰণে এইকেইটাও মই তোমালোকক সামৰি লৈছোঁ প্ৰথমে বৰগীত লেচনটোৰ পৰা তোমালোকে বৰগীতৰ মূলভাৱটো ভালদৰে চাই ল'বা আৰু লগতে কি ৰাগত বন্ধা আছে বৰগীতটো আৰু কবি মানে বৰগীতটো কোনে লিখা তেওঁৰ কথা ভালদৰে জানি থ'বা আৰু লগতে মাধৱদেৱৰ যিখিনি বিষয়বস্তু দিয়া আছে যেনেদৰে মাধৱদেৱৰ আখ্যানমূলক ৰচনা তত্বমূলক ৰচনা নাট কি কি লিখিছিল তেনেকুৱা ধৰণৰ বিষয়সমূহ তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে কুৱেশ্যন এনচাৰ তোমালোকে ভালদৰে চাবা যে এই কুৱেশ্যনটো তোমালোকে খনক খনন্দনক খনন্দৈছে এনেকুৱা ধৰণৰ কুৱেশ্যন বিলাকো তোমালোকে ভালদৰে যাবা আৰু মই কৈছিলে বৰগীত কি ৰাগত বন্ধা তোমালোকে ভালদৰে এইবিলাক চাই পেলাবা ব্যৰ ওপৰত তোমালোকে গ ন অমলটো চাব পাৰা তোমাৰ চৰণ দুই মোৰ মহা ধন ভকত জনৰে নিজ তো মিছে জীৱন এই কুৱেশ্যনটো তোমালোকে আৰু বৰগীতাৰ চাৰিটা লক্ষণৰ বিষয়ে তোমালোকে জানি থাকিলে একো বেয়া নহয় বৰগীতাৰ চাৰিটা লক্ষণটো ভালদৰে জানি থবা আৰু আৰু এটা এক্সট্ৰাকে তোমালোকে ব্ৰজাৱলী ভাষাৰ বৈশিষ্ট্যসমূহ তোমালোকে ভালদৰে চাই পেলাই যাবা আহা নেক্সট পাৰ্টৰ পৰা আমি আলোচনা কৰোঁ নেক্সট পাৰ্টটো আছে তোমালোকৰ জিকিৰ নেক্সট পদ্যাংশ হয় জিকিৰ জিকিৰ কোনে লিখিছিল আজেন ফকীৰ তেওঁৰ বিষয়ে তোমালোকে ইয়াৰ পৰা চাব লাগিব জিকিৰ শব্দটো আৰবী জিকৰ শব্দৰ অসমীয়া ৰূপ এই কথাটো তোমালোকে জানি থবা আৰু লগতে জিকিৰ কেনেকুৱা ধৰণৰ গীত হয় সেইবিলাক তোমালোকে ভালদৰে চাই যাবা আৰু লগতে উজনি অসমত প্ৰচলিত বিভিন্ন লোকগীত যেনে টোকাৰী গীত দেহ বিচাৰৰ গীত ইত্যাদি এইবিলাকৰ বিষয়ে তোমালোকে ভালদৰে চাই যাবা এইবিলাকো সুধি দিব পাৰে যে অসমীয়া উজনি অসমত প্ৰচলিত বিভিন্ন লোকগীতবোৰ কি কি আছিল তোমালোকে জানি থবা আৰু ইয়াত তোমালোকে চোৱা তলৰ শব্দবোৰৰ অৰ্থ লিখা যেনে ৰচুল মুমিন ৰহম কুটুব বান্দা ইয়াৰ ইয়াৰ দিয়ে আৰু খলৰ দৰি কালপাল এই উল্লেখিত কবিতা ভাষীৰ অন্তৰ্নিহিত ভাৱটো বিশ্লেষণ কৰা এইটো তোমালোকে ভালদৰে চাই যাবা আৰু ব্যাখ্যা কৰাৰ ভিতৰত এই দুটা ক আৰু খৰটো ইম্পৰ্টেণ্ট হয় তোমালোকে ভালদৰে চাই যাবা নেক্সট চোৱা তোমালোকে প্ৰশস্তি কবিতাৰ পৰা ৰঘুনাথ চৌধুৰীদেৱে লিখা প্ৰশস্তি কবিতাটো ইয়াৰ শব্দাৰ্থবিলাক তোমালোকে ভালদৰে চাই যাবা আৰু তোমালোকে ৰঘুনাথ চৌধুৰীৰ কবিতা পুথি দুখনৰ নাম তোমালোকে আৰু কুৱেশ্যন এনচাৰৰ ভিতৰত তোমালোকে চোৱা প্ৰশস্তি কবিতাটোৰ মূল ভাৱ তোমালোকে চাই যাবা আৰু লগতে উঠা হে ঋত্তিক ধ্যানী অমৃতৰ পুত্ৰ উঠা যত মুক্তি পথ পথ যাত্ৰী কবিয়ে কিয় এনেদৰে আহ্বান জনাইছে বুজাই লিখা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই লবা আৰু ব্যৱৰত তোমালোকে চাব পৰা খ নম্বৰটো কৰি দীৰ্ণ জৰাজীৰ্ণ পুঞ্জীভূতক ক্লেদ শেষ হল মহা কালৰাত্ৰি উঠা হে ঋত্তিক ধেনী অমৃতৰ পুত্ৰ উঠা যত মুক্তি পথ যাত্ৰী এই কুৱেশ্যনটো তোমালোকে ক্ষমা কৰিবা বা খে কৰাৰটো তোমালোকে ভালদৰে চাই যাবা নেক্সট ছৈয়দ আব্দুল মালিকৰ মই অসমীয়া কবিতাটো তোমালোকে ভালদৰে চাই যাবা আৰু ইয়াৰ পৰা কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যনবিলাক তোমালোকে চোৱা যেনেদৰে ছৈয়দ আব্দুল মালিকৰ কেইটামান ৰচনাৰাজিৰ কেইটা নাম তোমালোকে চাই যাবা আৰু লগতে অসম সাহিত্য সভাত সভাপতি আসন তেওঁক অভয়াপুৰীৰ পৰা কিমান চনত তেওঁ সভাপতিত্ব কৰিছিল সেই চৰণকেইটা তোমালোকে ভালদৰে চাই যাবা আৰু লগতে কুৱেশ্যন এনচাৰ তোমালোকে চাবলৈ গ'লে ইয়াত প্ৰথমে চাবা জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া প্ৰাণ মন জীয়াই থাকোঁতে মই অসমৰ অসমীয়া অসমৰে অসমীয়া মৰিলেও বলি ৰম অসমৰ অমিয়া মৰণ এই ব্যাখ্যা কৰাটো তোমালোকে ভালদৰে চাই যাবা আৰু লগতে কবিতাৰ মূল ভাৱো তোমালোকে এবাৰ চাই যাবা আহি যাবা কোনটো মূলভাৱ আহি যাব পাৰা সেইটোক ঠিৰাংকে ক'ব নোৱাৰি সেইবাবে তোমালোকে কবিতাৰ সকলো কবিতাৰে কবিতা মূল ভাৱটো তোমালোকে ভালদৰে চাই যাবা আৰু লগতে দহ নম্বৰ কুৱেশ্যনটো চোৱা তোমালোকে কবিয়ে কিয় মৰাৰ পাছতো পুনৰ অসমতে জনম ল'ম বুলি ভাবিছে বুজাই লিখা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে দুই নম্বৰ কুৱেশ্যনটো চোৱা তোমালোকে অসমৰ হেংদাং জিলিকিলাৎপৰ্য ব্যাখ্যা কৰা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই যাবা নেক্সট কবিতাটো হ'ল তোমালোকৰ দৃশ্যান্তৰ হৰে কৃষ্ণ ডেগাদেৱে লিখিছিল আৰু তেওঁৰ কবি পৰিচয়টো তোমালোকে ভালদৰে পঢ়ি যাবা লগতে ইয়াত কুৱেশ্যনবিলাকত তোমালোকে চোৱা কবিতাৰ মূল ভাৱ তোমালোকে চাই যাবা মূলভাৱ তোমালোকে সকলো চাই যাবা কোনেও কিয়নো কোনেও ক'ব নোৱাৰে যে হাণ্ড্ৰেড পাৰ্চেণ্ট কমন এইটোৱে মূলভাৱ আহি যাব পাৰে বুলি তথাপি লাষ্টত তোমালোকক কৈ দিম যে কোনটো মূলভাৱ বেছিকৈ অহাৰ চান্স আছে তোমালোকে চোৱা হেৰা অচিনাকি মানুহ মানুহজন তোমাক কি লাগে ইয়াত কোনে কিয় কবি কেনেদৰে সুধিছে এই কুৱেশ্যনটো তোমালোকে পাঁচ নম্বৰটো ভালদৰে চাই যাবা আৰু লগতে কবি পৰিচয় তোমালোকক ইয়াত দিয়া আছে খাতমৰ দৃশ্যান্তৰ কবিতাটোৰ কবিগৰাকীৰ চমু পৰিচয় দিয়া সেইবাবে কবি কবিতাটোৰ কবিৰ যিবিলাকৰ পৰিচয় হয় ইয়াত কবিতাটোৰ ওচৰতে দিয়া থাকে সেইবিলাক তোমালোকে কবি পৰিচয়টো ভালদৰে চাই ল'বা আৰু ব্যক্তিয়া কৰাৰ ভিতৰত তোমালোকে চোৱা এই কংক্ৰিটৰ হাবিখনত তেওঁক বিচাৰি নাপালো আৰু এই গড নমৰটো তোমালোকে ভালদৰে চাই যাবা নেক্সট এতিয়া পাঠৰ পৰা চোৱা তোমালোকে উদ উদ্যোগী

কি কৈছিল এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই যাবা আৰু লগতে তোমালোকে চোৱা এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো সিমানেই সফল হোৱাটো কিন্তু সিমান সহজ নহয় কথাষাৰ পাঠাৰ আধাৰত তোমালোকে বুজাই লিখা এই কুৱেশ্যনটো তোমালোকে চোৱা আৰু লগতে এইটো চোৱা ছাত্ৰ ছাত্ৰীসকলক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কি কৰিব পৰা যায় এই কুৱেশ্যন তোমালোকে ভালদৰে চাই লবা এতিয়া ভাৰতীয় সংস্কৃতি ভাৰতীয় সংস্কৃতিৰ পাৰ্থটোৰ পৰা কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ তোমালোকে চাব লাগে যেনেদৰে তোমালোকে ইয়াত চোৱা শিৱ আৰু শক্তি পূজাৰ মূল আৱিষ্কাৰ হৈছিল এইটো চাই ল'বা তোমালোকে আৰু ফ্ৰম হলগাৰ টু গংগা কাৰ ৰচনা এইটো চাই ল'বা তোমালোক লগতে তোমালোকে অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা কি কি এই কুৱেশ্যনে তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে বাৰ নম্বৰ কুৱেশ্যনটো ভাৰতীয় সংস্কৃতি এক বিৰাট সমন্বয় বস্তু এই কথাষাৰ কিমান দুৰ্যুক্তিপূৰ্ণ এই কথাটো তোমালোকে পাৰ্থৰ আধাৰত লিখিব লাগে আৰু কবিতা আৰু সংস্কৃতিৰ মাজত পাৰ্থক্য তোমালোকে চাই লবা আৰু লগতে অজন্তাৰ গুহাৰ শিল্প কৰাৰ এটি বিৱৰণ দিয়া এই পোন্ধৰ নম্বৰ কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে এক্সট্ৰা এড কৰিবলৈ তোমালোকে প্ৰাক মুছলিম যুগ আৰু মুছলিম যুগৰ ভাৰতীয় ভাস্কৰ্য আৰু শিল্পাৰ বিষয়ে এটা টোকা যুগুত কৰা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু ব্যাসে কৰাৰ ওপৰত তোমালোকে চাব পাৰা সংস্কৃতি অবিচ্ছিন্ন ধাৰাই হৈছে ভাৰতীয় জীৱনৰ মূল হৈছে অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি ইয়াৰ পৰা তুমালোকে পাৰা অসমৰ মংগোলীয় গোষ্ঠীৰ লোক কোনবিলাক এই কুৱেশ্যনটো তোমালোকে চাব পাৰা আৰু লগতে চাহ উদ্যোগৰ কৰ্মীসকল কোন তেওঁলোক কৰ পৰা অসমলৈ আহিছিল এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই লবা আৰু লগতে লগে লগে সংস্কৃতিৰ ৰূপান্তৰ ঘটিল কিহৰ লগে লগে ৰূপান্তৰ ঘটিছিল এই ৰূপান্তৰ কিদৰে ঘটিছিল এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু এইটো কুৱেশ্যন তোমালোকে মন দি চাব পাৰা যে অসমৰ বৈশিষ্ট্যপূৰ্ণ অসমৰ বৈচিত্ৰপূৰ্ণ জনগোষ্ঠীৰ গাঁথনিতে অসমীয়া সংস্কৃতিৰ বৈশিষ্ট্য ৰক্ষা পৰিছে এই কুৱেশ্যন তোমালোকে ভালদৰে চাই ল'বা আৰু ইয়াৰে ওপৰত তিনি নম্বৰ কুৱেশ্যনটো আছে অসমৰ পুৰণি সাহিত্যৰ খমলবোৰ কি কি এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই লবা আৰু তাৎপৰ্য ব্য়া কৰাৰ ভিতৰত তোমালোকে দেখা যায় সকলোকে বান্ধি থোৱা এনাৰজিডাল এনাৰজীল আছিল অসমীয়া ভাষা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই পেলাই যাবা নেক্সট পাৰ্টটো হ'ল ইণ্টাৰনেটৰ তিতা মিঠা ইয়াৰ পৰা তোমালোকে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যনবোৰ চোৱা ইণ্টাৰনেটৰ অধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাব পাৰে এই কুৱেশ্যনটো তোমালোকে পাঠৰ আধাৰত বুজাই লিখে এইটো কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু কেইটামান ইয়াত এক নম্বৰে কুৱেশ্যন আছে যেনে ডাব্লিউ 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 বা ৱেব কি বা কুঁৱলীয়ে প্ৰথমে কালৈ ই ইমেইল কৰিছিল ইণ্টাৰনেট কি এইবিলাক কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু ভাইৰাছে কম্পিউটাৰ কম্পিউটাৰ এটাৰ কেনেদৰে বিজুতি ঘটাব পাৰে এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই পেলাই যাবা নেক্সট তোমালোকে চাবা অৰুণিমা সিনহা এই পাৰ্টৰ পৰাও কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যনবিলাক আছে সেইটো চোৱা তোমালোকে অৰুণিমা সিন্ অৰুণিমাৰ খপোন পূৰণ কৰাৰ ক্ষেত্ৰত বাছেন্দ্ৰি পালে কেনেদৰে সহায় কৰিছিল এই কুৱেশ্যন তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে অৰুণিমা সিনহাৰ এভাৰেষ্ট অভিযানৰ বৰ্ণনা দিয়া এই কুৱেশ্যন তোমালোকে ভালদৰে চাই যাবা নিশ্চয় এইবাৰ আহিব সেইটো আৰু লগতে তোমালোকে চাব পাৰা যে ক্ৰিকেটাৰ খেলুৱৈ অৰুণিমা কেনেদৰে অনুপ্ৰাণিত কৰিছিল তিনি নম্বৰ অনুৰাধা শৰ্মা পূজাৰীয়ে লিখিছিল ইয়াৰ পৰা কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন বিলাক চোৱা তোমালোকে লৰ্ড কাৰ্জন কোন এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে প্ৰকৃতিৰ কোনবোৰ সুন্দৰ নিয়মে পাহিক আকৃষ্ট কৰিছে এই কুৱেশ্যন যোৱাবাৰ আহিছে কিন্তু এইবাৰো তোমালোকে চাব পাৰা আহি যাব পাৰে আৰু লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পল আফাব কি বিপদত পৰিছিল এই বিপদৰ পৰা সিহঁতক কোনে উদ্ধাৰ কৰিছিল এই ছয় নম্বৰীৰ কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু এই আঠ নম্বৰ কুৱেশ্যনটো মহীচন্দ্ৰ মিৰি কোন কাজিৰঙাক বিশ্ব দৰবাৰ চিনাকি কৰিবলৈ তেওঁ কেনে ভূমিকা লৈছিল এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই পেলাই যাবা নিগনা চিকাৰ প্ৰকৃত নাম কি তেওঁ কাক প্ৰথমে কাজিৰঙাৰ গড় দেখুৱাইছিল এই কুৱেশ্যন তোমালোকে ভালদৰে চাই ল'বা নেক্সট পাৰ্টটো হৈছে তোমালোকৰ পাৰশ্যত এভুমুখী ইয়াৰ পৰাও কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যনবিলাক আছে যিবিলাক তোমালোকে চাব লাগিব ইয়াত চোৱা এক নম্বৰীয়া কুৱেশ্যন ইয়াত বহুত আছে যেনে ৱেংকি ক'ত থাকে টেহেৰানৰ তেহেৰানত বিমান বন্দৰ কেইটা বা ইৰাণৰ ৰাজধানী ইলামবাৰজাৰ কি ইৰাণীসকলে নৱবৰ্ষ কি বোলে বা কেন্দ্ৰৰ অৰ্থ কি বা ইৰানৰ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটোৰ নাম কি এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে ইয়াত বুচেৰ চহৰৰ এটা বিৱৰণটো তোমালোকে এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা ইয়াৰ পৰাও কুৱেশ্যন দিব পাৰে আৰু লগতে তোমালোকে ইৰাণীসকলে নৱবৰ্ষ উৎসৱ কেনেদৰে পালন কৰে বা ইয়াৰ বিৱৰণ দিয়া তোমালোকে এইটো কুৱেশ্যনটো ভালদৰে এই কুৱেশ্যন ভালদৰে এইটো আহিব পাৰে এক্সামত নেক্সট তোমালোকে চোৱা আছে তোমালোকৰ পাৰ্টটো আছে কানাইৰ চাতৰি ইয়াৰ পৰাও কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ চোৱা যেনেদৰে তোমালোকে কবি পৰিচয় শ্ৰীধৰ কন্দলীৰ মহাপুৰুষ শংকৰদেৱৰ পৰৱৰ্তী কালৰ কবি শ্ৰীধৰ কন্দলীৰ বিষয়ে তোমালোকে ভালদৰে চাই যাবা কি তেওঁ কি কি লিখিছিল যেনে কণ্ডলীয়ে কাণখোৱা আৰু ঘনুষা কীৰ্তন এই দুখন কাব্য ৰচনা কৰিছিল সেইটো কথা তোমালোকে ভালদৰে চাই যাবা আৰু লগতে ইয়াত কুৱেশ্যন এনচাৰবিলাক চোৱা তোমালোকে কপিলমুনিৰ মাতৃৰ নাম কি আছিল এইটো তুমি চাব পাৰা আৰু মোহিনীস্বৰূপে অমৃত পিয়ালু খাদিলো দেৱৰ কাম কোনে মোহিনী ৰূপ ধাৰণ কৰিছিল তেওঁ কাক অমৃত খুৱাই দেৱ দেৱতাৰ কাৰ্য সাধন কৰিছিল খৰচী মাৰি লিখা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু চাৰি নম্বৰ কুৱেশ্যনটো মাকৰ কি কি গুণৰ কথা ক'বলৈ শিশু কৃষ্ণৰ লাজ লাগে বুলি কৈছিল কথাখিনি তোমাৰ নিজৰ কথাৰে বহলাই লিখা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে শ্ৰীকৃষ্ণ কিমান দিন টোপনি টোপনিৰ পৰা নুঠাকৈ আৰু নোখোৱাকৈ থাকিব বুলি মাকক জনাইছিল এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা নেক্সট তোমালোকে এই আঠ নম্বৰ কুৱেশ্যনটো তোমালোকে চাব পাৰা যে কবিতাটোত কাঠবাজি বুলি কাক কৈছে ইয়াৰ অৰ্থ কি এই অপবাদৰ পৰা তেওঁ কোনে ৰক্ষা কৰিলে এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই যাবা আৰু লগতে তাৎপৰ্য ব্যখ্যা কৰা তাৰ পৰা তোমালোকে কাঠবাজি বুলি জগতে শাস দেখিলে সুমৰে হৰি মই আশি তোৰ ঘৰে পুত্ৰ ভৰিলোঁ সিটো দুখ দূৰ কৰি এই কুৱেশ্যনটো তোমালোকে তাৎপৰ্যবেক্ষ কৰা তোমালোকে চাই ল'বা এইটো নিশ্চয় আহিবই লগতে তোমালোকে এইটো এটা এড কৰি দিব পাৰিবা যে এইটো চাব পাৰা মই নাৰায়ণ জগতৰ কাৰণ তুমি গোৱালৰ জীও তথাপি তোহাক তেখন্তে দৰত উৰি যায় মোৰ জীৱ এই কুৱেশ্যন তোমালোকে ভালদৰে চাই ল'বা নেক্সট পাৰ্টটো আছে ধৰ ঝাড়ু ধৰ ভাই অম্বিকাগিৰি ৰাইচৌধুৰীদেৱে লিখা এইটো কবিতা ইয়াৰ পৰা তোমালোকে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন বিলাক চাব লাগে যেনেদৰে নহ'লে যে বিশ্ব সবাত নহ'ব তোৰ বহাৰ ঠাই ভালদৰে চাই ল'বা এই কুৱেশ্যনটো আহিব পাৰে আৰু ধৰ ঝাড়ু ধৰ ভাই কবিতাৰ মূল ভাৱ তোমালোকে ভালদৰে চাই ল'বা ধৰ ঝাঢ়ু ধৰ ভাই আৰু চাবৰ সময় নাই চাই থাকোতে মুখত কেৱল বহৰিল কাজল চাই ব্য়া কৰাটো তোমালোকে ভালদৰে চাই ল'বা আৰু লগতে এই ছয় নম্বৰ কুৱেশ্যনটো কবিতাটোৰ মাজেৰে কবিধুৰীদেৱৰ স্বদেশ কুৱেশ্যনটো প্ৰকাশ পাইছে এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'বা আৰু নেক্সট পাৰ্টটো চোৱা তোমালোকে বিখাদ যুগ ইয়াৰ পৰা কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন শ্ৰী ভট্টদেৱে লিখা ইয়াৰ পৰা তোমালোকে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন বিলাক চাব লাগে যেনে ইয়াৰ পৰা এইটো ঘ আৰু ওগ নম্বৰ কুৱেশ্যন আত তাই কাক বোলে বা কুলক্ষই দুখ কি এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই ল'ব আৰু মহা মহাৰথী কাক বোলে এই কুৱেশ্যনটো তোমালোকে চাই যাব পাৰা অৰ্জুনে শ্ৰীকৃষ্ণক উভয় সেনাৰ মাজত ৰথ ৰাখিবলৈ কিয় কৈছিল এই কুৱেশ্যনটো তোমালোকে কুৱেশ্যন মই অলৰেডি তোমালোকে চাব পাৰা কুলক্ষ দুখক কিয় মহাপ বোলা হৈছ বোলা হৈছে আলোচনা কৰা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই লবা আৰু লগতে তোমাৰ কথাৰে লিখা এনেকুৱা টাইপৰ কুৱেশ্যন অহা যায় সেইবাবে তোমালোকে জানা ৰাজা যুদ্ধৰ সন্মুখত অৰ্জুনে এহি বাক্য বুলি ধনুষৰ এৰি কম্পিত হৈলো এইদৰে কোনে কাক কৈছে অৰ্জুনে কি বাক্য কৈ ৰথৰ ওপৰত বহি পৰিল তোমাৰ কথাৰে লিখা এই ছয় নম্বৰ এটা কুৱেশ্যনো তোমালোকে ভালদৰে চাই যাবা আহি যাব পাৰে আৰু অন্তিম লেচনটো হৈছে প্ৰাচীন ভাৰতীয় শিক্ষা হেমচন্দ্ৰ গোস্বামীদেৱে লিখা আৰু ইয়াত তোমালোকে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন বিলাক তোমালোকে চোৱা যেনে দক্ষশিলা বিশ্ববিদ্যালয়ত চাৰিজন প্ৰখ্যাত ছাত্ৰৰ নাম তোমালোকে মনত ৰাখি যাবা এইটো চাই যাবা তোমালোকে আৰু লগতে ঘ নম্বৰটো চোৱা নালন্দ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা কোনজন চীনা ছাত্ৰক কামৰূপ ৰাজ্যলৈ নিমন্ত্ৰণ কৰা হৈছিল এই কথাটো তোমালোকে ভালদৰে এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই যাবা আৰু লগতে প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়সমূহৰ চমু পৰিচয় দিয়া এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই যাবা আৰু লগতে পাঁচ নম্বৰে কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয় আজিকালিৰ শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতৰ শিক্ষাৰ মূল পাৰ্থক্যৰ কথা বহলাই আলোচনা কৰা এই কুৱেশ্যনটো তোমালোকে ভালদৰে চাই যাবা এইটো কুৱেশ্যনটো আহিবই তোমালোকৰ আৰু লগতে চমটোকা লিখিবলৈ তোমালোকে তক্ষশিলা বিক্ৰমশীলা আৰু নালন্দ বিশ্ববিদ্যালয় এই তিনিটাৰ পৰা যিকোনো এটা আহি যাব পাৰা তোমালোকে ভালদৰে অসমীয়াৰ কাৰণে ইমানখিনি কুৱেশ্যন এনচাৰে তোমালোকে চাই ল'ব পাৰা আৰু যিমানখিনি তোমালোকৰ স্কুলৰ পৰা ছাৰ বাইদেউসকলে দেখুৱাই যে ইম্পৰ্টেণ্ট বুলি আৰু যিমানখিনি তোমালোকে ইউটিউবত ভিডিঅ' চোৱা নানা ধৰণৰ চেনেলৰ পৰা তাৰ পৰা তোমালোকে চাই ল'ব পাৰা আৰু বেলেগ তোমালোকে পঢ়ি পেলাই যে ভাবা যে এইটো কুৱেশ্যন আহিব পাৰে তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক তোমালোকে ভালদৰে চাই যাবা কিয়নো নিজৰ ওপৰত বিশ্বাস ৰাখিবা আৰু পঢ়া শুনা ভালদৰে কৰিবা আৰু লগতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ